অঁ নমস্কাৰ, মই গিৰিন্দ্ৰ। আজি আছোঁ, আপোনালোকে দেখা পাইছে কিমান ধুনীয়া এখন চাহ বাগিচাৰ মাজত আছোঁ। আৰু মই আছোঁ, উৎপল আছে, আমি দুজনে আহিছোঁ আজি। বহুদিন হ'ল ভিডিঅ' দিয়া নাই, ভাবিছোঁ আপোনালোকৰ বাবে আজিৰ পৰা ভিডিঅ' দিবলৈ আৰম্ভ কৰি দিওঁ। বৰপেটাত আছিলোঁ মই, বৰপেটাত বহুদিন থাকিলোঁ। বৰপেটাত থাকোঁতে ডেইলি ভিডিঅ' আপোনালোকৰ বাবে মই দি আছিলোঁ, কিন্তু মই অলপ দিনৰ আগতে শোণিতপুৰত আহিছোঁ। শোণিতপুৰত মই চাকৰি সূত্ৰে শোণিতপুৰত ট্ৰান্সফাৰ হৈ আহিছোঁ আৰু নিজকে ইয়াতে শ্বিফ্ট হওঁতে বহুত সময় দৰকাৰ আছিল, সেইবাবে মই ভিডিঅ' প্ৰস্তুত কৰিব পৰা নাছিলোঁ। ভাবিছোঁ আজিৰ পৰা ভিডিঅ' প্ৰস্তুত কৰিম, যিহেতু শোণিতপুৰত মই শ্বিফ্ট হোৱা বহুতকেইদিন হৈ গ'ল। আৰু আজিৰ পৰা মই আপোনালোক সুন্দৰ সুন্দৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। বহুতকেইটা ভিডিঅ' কণ্টেণ্ট বাকী আছে, আপোনালোকক মই আজিৰ পৰা চেষ্টা কৰিম দিবৰ কাৰণে। আজি এটা সুন্দৰ আপোনালোকক বাৰ্তা দিবৰ বাবে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপোনালোকে জানে বহুত দিন কষ্ট কৰিছোঁ ইউটিউবত, ফাইনেলি মোৰ যিটো গুগল এডচেন্স পিন, সেই পিনটো আহি গ'ল। আপোনালোকক মই দেখাম, গুগলে পঠাইছে, আপোনালোকক মই আনবক্সিং কৰি দেখাম পিনটো। মই সেই পিনটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, মই লৈ আহিছোঁ পিনটো আপোনালোকক দেখাবৰ কাৰণে। দেখাই পাইছে আপোনালোকে গুগল এইটো এডচেন্স পিন কেনেকৈ মই পাইছোঁ, আপোনালোকক সকলো জনাম। আপোনালোকে যদি ইউটিউব চেনেল খুলিছে কেনেকৈ পাব, মই আপোনালোকক সকলো এ টু জেড জনাবলৈ চেষ্টা কৰিম। আপোনালোকে তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো ফাইনেলি আপোনালোকে দেখা পাইছে গুগল এডচেন্সৰ পিন, এইটো বহুত কষ্ট কৰিছোঁ 2018 চনৰ পৰা কষ্ট কৰি কৰি। অলপ দিনৰ আগত মই এই পিনটো ৰিচিভ কৰিছোঁ, পিনটো পাবলৈ সক্ষম হৈছোঁ আপোনালোকৰ আশীৰ্বাদত। এতিয়া মই এই পিনটো আনবক্সিং কৰিম, গুগলে কেনেকুৱা পিন পঠায়, কি ছিষ্টেমত পঠায়, আপোনালোকক মই সকলো দেখাবলৈ চেষ্টা কৰিম। দেৰি নকৰি এতিয়া মই আপোনালোকক এই পিনটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাওক ইমান ধুনীয়া এটা খামত আহে, আপোনালোকে এনেকৈ যদি চাই গুগল এডচেন্স ইয়াতে মাজত সোমাই আছে, মই এইটো ফালি আপোনালোকক দেখাম। আৰু এনেকৈ যদি আপোনালোকে চাই গুগল আপোনালোকে ইয়াতে দেখা পাব। আৰু মোৰ এড্ৰেছ আপোনালোকে দেখাই পাইছে, গিৰিন্দ্ৰ দাস মোৰ এইটো এড্ৰেছ হয়, এইটো মই ৰিচিভ কৰিছোঁ অলপ দিনৰ আগতে। এতিয়া মই আপোনালোকক পিনটো আপোনালোকক দেখাম কেনেকুৱা ধৰণৰ পিন আহে, মই সম্পূৰ্ণ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক ইমান ধুনীয়া এটা খাম, এনেকৈ আপোনালোকে যদি কেতিয়াবা ইউটিউবত চেনেল খোলে, আপোনালোকৰ যদি মনিটাইজ হোৱাৰ পিছত $10 হয়, তেতিয়া আপোনালোকে এনেকুৱা এটা পিন পাব। মই আনবক্সিং কৰিছোঁ, চাওক এনেকৈ দেখাই পাইছে, আনবক্সিং কৰিছোঁ আপোনালোকৰ বাবে। চাওক এনেকৈ আপোনালোকে খুলিব লাগিব, যদি আপোনালোকে পায় গুগল এডচেন্স পিন ভৱিষ্যতে, এনেকৈ ধুনীয়াকৈ আপোনালোকে খুলিব। চাওক এইটো এনেকৈ দেখিছে, আৰু এফালেও খুলিব লাগিব, লাইভ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক মই, দেখিছে ফালি দিছোঁ, দেখাই পাইছে আপোনালোকে। আৰু ফাইনেলি পিনটো ইয়াত আছে, এনেকৈ আপোনালোকক দেখাম। চাওক ফাইনেলি দেখা পাইছে আপোনালোকে, ইয়াতে পিন 6টা আহে, ইয়ৰ পিন আপোনালোকে দেখাই পাইছে, এইটো ইয়ৰ পিন ইয়াতে 6টা আহিছে, পিন 6টা থাকে। আৰু মই যিহেতু পিনটো ভেৰিফাই কৰা হোৱা নাই, সেইবাবে মই শেষৰ 2টা মই দেখুওৱা নাই। আপোনালোকে এনেকুৱা ছিষ্টেমত পাব, বহুত ধুনীয়া এটা খামত আহে। আপোনালোকে এই পিনটো কেনেকৈ আপোনালোকে ভেৰিফাই কৰিব, গোটেই ইনষ্ট্ৰাকশ্যন ইয়াতে দিয়া থাকিব, আপোনালোকে দেখাই পাইছে, ইনষ্ট্ৰাকশ্যন আপোনালোকে পঢ়ি ল'ব। আপোনালোকৰ ভৱিষ্যতে যদি আপোনালোকে ভাবিছে যে এটা ইউটিউব চেনেল খুলি এনেকৈ মই ইনকাম কৰিম, আৰ্নিং কৰিম, আপোনালোকে এই পিনটো যেতিয়া পাব, আপোনালোকে ইনষ্ট্ৰাকশ্যনখন পঢ়ি ল'ব। এনেকৈ আপোনালোকে দেখাই পাইছে 4 মাহ সময় থাকে মাত্ৰ এই পিনটো ভেৰিফাই কৰিবৰ কাৰণে। আপোনালোকে যদি 4 মাহ পাৰ কৰাই দিয়ে, আপোনালোকে এই পিনটো ইউজ কৰিব নোৱাৰিব, ইনভেলিড হৈ যাব। 3 টাইম আপোনালোকে পাব, 3বাৰ আপোনালোকে এই পিনটো পাব, আপোনালোকে 3 টাইম আপোনালোকে এটেম্প কৰিব পাৰিব। বহুত ভাল লাগিছে মনটো, আপোনালোকৰ আশীৰ্বাদত মই পাবলৈ সক্ষম হৈছোঁ। পিনটো মই ভেৰিফাই কৰিম, ভেৰিফাই কৰিলে আপোনালোকে মোৰ যদি ভিডিঅ' চাই, এই পিনটো ভেৰিফাই কৰাৰ পিছত ইউটিউবে বহুত ইম্প্ৰেশ্যন দিয়ে এটা ভিডিঅ' যেতিয়া পিনটো ভেৰিফাই কৰা হয়। পিনটো ভেৰিফাই কৰা হোৱাৰ পিছত মই বেংকৰ একাউণ্টটো লিংক কৰিব পাৰিম, মোৰ এড্ৰেছসহ লিংক কৰি ধুনীয়াকৈ মই ইউটিউব চেনেলৰ ছেটিংটো সম্পূৰ্ণ কৰিব পাৰিম। বহুত ভাল লাগিছে, বহুত কষ্ট জড়িত হৈ আছে ইয়াতে, আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে মই এই পিনটো পাবলৈ সক্ষম হৈছোঁ। চেষ্টা কৰিম আপোনালোকক মই ভাল ভাল কণ্টেণ্টৰ ওপৰত ভিডিঅ' দিবৰ কাৰণে, যাতে মোৰ ভিডিঅ'ই আপোনালোকক 2টা কথা জনাত সুবিধা হয় আপোনালোকৰ বাবে। তেনেকুৱা ভিডিঅ' মই ডেইলি দিবলৈ চেষ্টা কৰিম। ঠিক আছে, আপোনালোকে ইমানখিনি সঁহাৰি দিয়াৰ বাবে, ইমানখিনি আশীৰ্বাদ দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।
মই সোনকালে আপোনালোকক নেক্সট ভিডিওত দিবলৈ চেষ্টা কৰিম। ঠিক আছে, আজিলৈ ভিডিওটো ইমানতে শেষ কৰিব লাগিব। ভিডিওটো আপোনালোকে কেনে পালে কমেন্ট বক্সত জনাবলৈ চেষ্টা কৰিব, আৰু মোৰ ভিডিওবোৰ আপোনালোকে যদি ডেইলি পাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা নটিফিকেশ্যনটো টিপি অল কৰি ৰাখিব লাগিব, যিহেতু মই আপোনালোকক সুন্দৰ সুন্দৰ কণ্টেণ্ট ডেইলি দিবলৈ চেষ্টা কৰিম। তাৰবাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা নটিফিকেশ্যনটো টিপি অল কৰি ৰাখিব বুলি আশা কৰি আজিৰ ভিডিওটো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।